আই মুটত আপোনাক লৈ গৈছো বিত্তমন্ত্রী অরুণ জেটলির সংবাদ মেলৰ পুনপতিয়া সম্প্ৰচাৰ মাজলে Because the entries of the handwriting of passengers might have got compared with the handwriting signatures of suspects, thereby proving a vital clue of their involvement. Ye bhi nahi kiya inhone. Again, no evidence on this regard has been brought on record. In the evidence, absence of any credible and admissible evidence, this court cannot put a stamp of approval on the version of the prosecution. A criminal element belonging to any particular religion caste cannot be protected as representatives etc. बाद में उन्होंने अपनी उस पर conclusions दी हैं. इससे क्या निकलता है कि सारी investigation 2007-8-9 में हो गई. इन accused को आपने 10-10 साल से जेलों में रखा हुआ है. उसके बाद आपने चार्जशीट फाइल कर दी. उसी चार्जशीट में जो गवाह थे, जो एविडेंस आपने ली, उसकी एविडेंस शुरू हो चुकी थी, ट्रायल चला. जो आपने आरंभ में गवाहियां बनाई थी और दस्तावेज दिए थे, उसी के बिहाफ पे चला. और जज ने कहा ये कोई एविडेंस केस ऑफ यूपी और कांग्रेस के कार्यकाल में जहां कोई एविडेंस नहीं है वहां पूरे हिंदू समाज को कलंकित कर देना हिंदू टेरर की एक थ्योरी पैदा करके, यह इतिहास में पहली बार हुआ है. और इस प्रकार से 3-4 मुकदमे इस तरह के बनाए, उनमें से एक भी टिक नहीं पाया. इसकी जिम्मेवारी कौन लेगा? इसकी जिम्मेवारी स्पष्ट रूप से यूपीए और कांग्रेस के नेतृत्व से है. और मैं मानता हूं कि समाज, और केवल एक समाज नहीं, सभी समाज उनको माफ नहीं करेंगे. मरने वाले तो आम लोग थे, इनोसेंट लोग थे. अब उनकी जान चली गई. जो सही मायने में कल्प्रेट्स थे उनकी तरफ आप गए नहीं. मासूमों की जान चली गई और हिंदू टेरर की एक राजनीतिक थ्योरी बनाने के लिए आपने गलत लोगों को पकड़ लिया. तो इस परिस्थिति में मुझे लगता है कि जजमेंट के ये डिटेल्ड तर्क हैं इसमें दिए गए, ये अपने आप में बहुत महत्वपूर्ण है. और इसलिए पार्टी इसको नेट पे डाल देगी आपकी सहूलियत के लिए. धन्यवाद. इस विषय से जुड़ा कोई अगर प्रश्न आप लोगों का तो पूछ सकते हैं. थैंक यू. देखिए, बहुत अच्छी बात है लोग जाएं और इस बात को स्वीकार करें कि यही सही राम जन्म स्थान है. देखिए, मैं प्रायश्चित नहीं कहूंगा क्योंकि इसका कितना विश्वास के साथ संबंध है और कितना पॉलिटिकल कन्वीनियंस के साथ संबंध है. देखिए, मैं उनके कोई जवाब नहीं देता. ऐसे आपके लिए कुछ लोग सीरियस होंगे. अब नए लोग जो राजनीति में आए हैं, हम उन पर क्यों टिप्पणी करें? धन्यवाद. আগৈছো পৰৱৰ্তী খবৰলৈ. পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰনী ৰাণাইভা গেটত প্ৰৱেশ কৰ সংগ্ৰহক লৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি. দীৰ্ঘদিন ধৰি গেটৰ কৰ্মচাৰীয়ে মইমতা দিয়ে অতিৰিক্ত কৰ সংগ্ৰহৰ অভিযোগ. কাৰ্বি পৰিষদে নিৰ্ধাৰণ কৰি দিয়া মূল্যতকৈ অধিক পৰিমাণৰ কৰ সংগ্ৰহ কৰিছিল গেটৰ কৰ্মচাৰীয়ে. কাউণ্টাৰ নিজে ৰখা ৰচিদৰ টুকুৰা 400 টকাৰ বিপৰীতে গাড়ীৰ মালিক ড্ৰাইভাৰক প্ৰদান কৰা টুকুৰাত 800 টকা উল্লেখ কৰি গেটৰ কৰ্মীয়ে চলাই আহিছিল লুণ্ঠন. কাৰ্বি পৰিষদে নিৰ্ধাৰণ কৰি দিয়া মূল্যতকৈ অধিক পৰিমাণৰ টকা উক্ত গেটখনে সংগ্ৰহ কৰি থকাৰ অভিযোগ কাৰ্বি আংলং মহিলা কংগ্ৰেছৰ সভানেত্ৰী কাছাং তেৰা. ₹200 का
ড্রানাইমা গেট এন্ট্রি গেট এইটো আজি আমি আহিছো বুলি ইয়াত হেৰি ধরা পৰিছে কিন্তু এনেকুৱা বহুত গেট আছে হেতু গলৈ আমি কব নেযাও কিন্তু যেতু নেকি ৰাতি এই গেটত আমাৰ গাড়ী আহি আছিলে বস্তু আনিছিলে ওয়েট ওজন কৰিবলৈ গৈছিলে এইটো আটা মিল আছে খেৰনীত তাতে ওজন কৰিবলৈ লৈ গৈছে তেতিয়া তেওঁলোকে স্লিপত লিখা আছে 1000 লিখা আছে লোৱা 1000 কিন্তু ডাবল রাইটিং হেতু আমি মানিছো আৰু তেওঁলোকে কি কৰে ড্ৰাইভাৰক দিয়া স্লিপটো বেলেগ আৰু তেওঁলোকৰ ওচৰত যিটো স্লিপ আছে সেইটো বেলেগ সেনেকুৱা কৰিছে আৰু ৰাতিপুৱা যিহেতু বস্তু নমাই পেলাই আকৌ পুনৰ আটা গেটত খালী গেট অ কি কয় খালী ট্ৰাক খালী গাড়ী আকৌ ওজন কৰিবলৈ গৈছিলে তেতিয়া আকৌ লৈছে 800 টকা আৰু এইমাত্ৰ আন এক ব্ৰেকিং নিউজ এপ্ৰিল ফুৰৰ দিনা বন্ধ থাকিব অসম চাহ নিগমৰ অধীনস্থ চাহ বাগিচাসমূহ অৰ্থাৎ পহিলা এপ্ৰিলৰ দিনা বন্ধ থাকিব অসম চাহ নিগমৰ অন্তৰ্গত আটাইকেইখন চাহ বাগিচা 19 বছৰ ধৰি চৰকাৰী পক্ষই কৰি অহা বঞ্চনাৰ প্ৰতিবাদত এই আহ্বান জনোৱা হৈছে চাহ শ্ৰমিকসকলৰ মৌলিক সমস্যাৱলীৰ প্ৰতি ৰাজ্য চৰকাৰে দেখুওৱা আওকণীয়া মনোভাৱক কটু ভাষাৰে সমালোচনা কৰিছে অসম চাহ কৰ্মচাৰী সংঘৰ নেতৃত্বই ভট্টদেৱ বিশ্ববিদ্যালয়লৈ ৰূপান্তৰিত হ'ব বজালী মহাবিদ্যালয় ইতিমধ্যে আৰম্ভ হৈছে বিশ্ববিদ্যালয়কৰণ প্ৰক্ৰিয়া নলবাৰী আৰু বৰপেটা জিলাৰ 26খন মহাবিদ্যালয় সামৰি ল'ব ভট্টদেৱ বিশ্ববিদ্যালয় ইয়াৰে বৰপেটা জিলাৰ 17খন আৰু নলবাৰী জিলাৰ 9খন মহাবিদ্যালয় আছে এই সন্দৰ্ভত 8 মাৰ্চত এক নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰৰ উচ্চ শিক্ষা বিভাগৰ যুটীয়া সচিব এলস্কৰে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিযুক্তিৰ বাবে প্ৰকাশ কৰা হৈছে বিজ্ঞাপন বিশ্ববিদ্যালয়ৰ আন্তঃগাঁথনিৰ বাবে ইতিমধ্যে 2 কোটিৰো অধিক টকা আবণ্টন দিয়া বুলি মন্তব্য কৰিছে বজালী মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই বজালী মহাবিদ্যালয়ৰ এক ইতিহাস জড়িত হৈছে আৰু এই বজালী মহাবিদ্যালয় উন্নীত হ'ল ভট্টদেৱ বিশ্ববিদ্যালয় গতিকে চৰকাৰে অসম চৰকাৰে প্ৰথমতে ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেতিয়াৰ শিক্ষামন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অধ্যক্ষ ৰঞ্জিত দাস ডাঙৰীয়া আৰু বজালীৰ যিখিনি শুভাকাংক্ষী ব্যক্তি আটাইকে আমি ধন্যবাদ জনাইছোঁ আজিৰ এই শুভ মুহূৰ্তত দুধনৈত ধৰা পৰিছে ডুপ্লিকেট উগ্ৰপন্থী আলফা নেতা দৃষ্টি ৰাজখোৱা বুলি পৰিচয় দি ধন দাবী কৰা ভুৱা আলফা পৰিছে এতিয়া আৰক্ষীৰ জালত ধৃত ভুৱা উগ্ৰপন্থীটোক দুলাল চৰকাৰ বুলি আৰক্ষীয়ে চিনাক্ত কৰিছে দীৰ্ঘদিনে ৰংজুলি আৰু দংগ্ৰী অঞ্চলত ধন দাবী কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিছিল এই ভুৱা উগ্ৰপন্থীটোৱে আলফাজনৰ নাম হ'ল দুলাল চৰকাৰ তেওঁ তাৰাপাৰাৰ হয় দৰংগী তাৰাপাৰা কিন্তু তেওঁ ভাড়া থাকে দুধনৈত তেওঁ 2-3 বছৰ ধৰি তেনেকুৱাকৈ দাবী কৰি আছে আমি গম পাইছোঁ মানে ক্ৰিমিনেলাৰী ইনভেষ্টিগেশ্যনত শেষত মানে তেওঁৰ যিটো আমি CDR চাইছিলোঁ মোবাইলৰ সেইটো তেওঁ এটাই কল কৰিছিল আৰু তাৰপিছত মোবাইলটো সি পেলাই দিছিল পাকে প্ৰকাৰে ঘৰৰ পৰা তেওঁক ভাড়া ঘৰৰ পৰা গাড়ীৰ পৰা আয়ত্ত কৰা হয় এদিন মোবাইল হাৰা পাইছোঁ বজাৰত সেই মোবাইলটো দি মই এনে এজনক কৰি চাইছিলোঁ কৰি চাওঁতে তেখেতৰ পৰা পালোঁ তাক 2 লাখ টকা ডিমাণ্ড কৰিছিলোঁ 1 লাখ টকা দিলোঁ 1 লাখ টকা সূৰ্য দাস দৰঙেৰি গোপাল দাসৰ 80,000 বিশ্ব দাসৰ 20,000 অলপ দৃষ্টি দাসৰ নাম কৰিছিলোঁ